আপুনি হয়তো মাছ মাংস চিঙৰা জেলেপি খাই বহুত ভাল পায়। আজি আমি আপোনালোকক দেখুৱাম ডেনডাইট খাই ভাল পোৱা এজন যুৱক। এই যুৱকজনলৈ মন কৰক। যুৱকজনে প্ৰতিদিনে সেৱন কৰে 2 ডজন ডেনড্ৰাইট। প্ৰতিটো ডেনড্ৰাইটৰ মূল্য 30 টকাৰ পৰা 40 টকা পৰ্যন্ত হয়। আপুনি ঠিকেই শুনিছে, ঠিকেই দেখিছে। বিশ্বাসত ল'ব পৰা নাই যদি যুৱকজনৰ ভাষ্য শুনক। কিমান দিনৰ পৰা খাই আছা তুমি? মই ধৰি আপোনাৰ 5 ছবছৰ মই খাই আছা। খাই আছোঁ আপোনাৰ অকল ডেনডাইটে খাই আছোঁ, মানে বেলেগ বস্তু নাখাওঁৱে। সেইটো খালে তোমাৰ অপকাৰ নহ'ব জানো? তোমাৰতো দেহাটো নষ্ট হৈ যাব, তুমিতো ল'ৰা মানুহ। হয় বুলি কয়, কিন্তু তোমাৰ বয়স কিমান হ'ব? বয়স আছে কিমান? এনেই বেছি নাই। কিমান বয়স? ভাইসকল, অনুৰোধ কৰিছোঁ আপোনালোকে ডেনড্ৰাইট নাখাব। গতিকে আমাৰ ডেনড্ৰাইট খাই আমাৰ সৰু সৰু ভাইটিসকল অকাল মৃত্যু হৈ আছে। গতিকে আমাৰ চৰকাৰক এই ডেনড্ৰাইটটো বন্ধ কৰিব লাগে। আমাৰ যিহেতু তোমাৰ সৰু সৰু ভাইটিসকল ডেনড্ৰাইট খাই আছে, স্কুল নপঢ়ে, নিচাজাতীয় বস্তু চৰকাৰক বন্ধ কৰিব লাগে। এইখিনিতে নৱপ্ৰজন্মৰ জীৱনলৈ নামি আহিছে ঘোঁৰামা নিশা। কোন দিশে গতি কৰিছে আমাৰ যুৱ প্ৰজন্ম? ডেনড্ৰাইটজাতীয় নিচাযুক্ত সামগ্ৰীয়ে একাংশ শিক্ষানুষ্ঠানৰ যুৱকৰ জীৱনলৈ নমাই আহিছে ঘোঁৰামা নিশা। অভিযোগ অনুসৰি ডেনড্ৰাইট সেৱন কৰা একাংশ ছাত্ৰই অনৈতিক কাৰ্যকলাপৰ লগতে বহুতো পথ দুৰ্ঘটনাও সংঘটিত কৰিছে। আচবাব নিৰ্মাণৰ ক্ষেত্ৰত ব্যৱহাৰ হোৱা আঠাজাতীয় ডেনড্ৰাইট একাংশ নৱপ্ৰজন্মৰ বাবে পৰিণত হৈছে মৃত্যুৰ ৰোতলৈ। মৃত্যুৰ তলত পৰিণত হোৱা বৰবিহিত কেতিয়া নিষিদ্ধ কৰিব প্ৰশাসনে, সেয়া এতিয়া লাখটকীয়া প্ৰশ্ন।